নাজিরা সীমান্তবর্তী বিহুবৰ খিলনিত বাল্য বিবাহৰ চাঞ্চল্যকৰ তথ্য ফাদিল। অসম নাগালেণ্ড সীমান্তবর্তী বিহুবৰ আৰক্ষীয়ে নিশা আটক কৰে বাল্য বিবাহ সংঘটিত কৰা বিহাৰ কাটিহাৰ যুৱকসহ ৰামবিলাস জাহ পুৰোহিতক। নাজিৰা সীমান্তবর্তী বিহুবৰ খিলনিত বাল্য বিবাহৰ ঘটনা। বাল্য বিবাহ ৰোধৰ বাবে অসম চৰকাৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰি আহিছে। ঠিক তেনেক্ষণতে নাজিৰা সীমান্তবর্তী বিহুবৰ খিলনিত সংঘটিত হৈছে বাল্য বিবাহৰ এক চাঞ্চল্যকৰ ঘটনা। অভিযোগ অনুসৰি অভিযুক্ত মহম্মদ কাছিম বিহাৰ কাটিহাৰৰ এজন যুৱকে বিহুবৰ খিলনিৰ জনৈ খৈকীয়া নামৰ এগৰাকী কিশোৰীৰ সৈতে বিবাহপাশত আবদ্ধ হোৱা খবৰৰ ভিত্তিত বিহুবৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈ অভিযুক্ত মহম্মদ কাছিমসহ ৰামবিলাস জাহ নামৰ এজন বিবাহ কাৰ্য সম্পন্ন কৰা পুৰোহিতক। অভিযোগ অনুসৰি অভিযুক্ত মহম্মদ কাছিমক শইকীয়া উপাধিধাৰী বুলি পৰিচয় দি বিবাহ কৰিবলৈ অনুমতি দিছিল জনক শইকীয়াৰ মাতৃ যশোদা শইকীয়াই। সেই অনুযায়ী বিবাহৰ উদ্দেশ্যে বিহাৰ কাটিহাৰৰ পৰা অসমত প্ৰৱেশ কৰিছিল ধৃত যুৱকজনে। পৰৱৰ্তীখনত মন্দিৰত কোনো অভিভাৱক অথবা আত্মীয়ৰ অবিহনে দুয়ো যুৱক কিশোৰী আবদ্ধ হৈছিল বিবাহপাশত। ঘটনাৰ খবৰ অনুসৰি যোৱা নিশা বিহুবৰ আৰক্ষীয়ে পুৰোহিতসহ অভিযুক্তদ্বয়ক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। বৰ্তমানেও ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে বুলি জানিব পৰা গৈছে। আপোনাৰ নাম কি হয়? ৰামবিলাস জিহা। শাদী আপুনি কি হয়? হ্যাঁ বাবু। ও ডকুমেন্টস নেই দেখা হয়? নাই স্যার, হম কুছ ভুল হো গিয়া। নাম পুছা, আর ইসকা সাস বুড়ি রহা, ও বলা কে যে বহুত পুরনা আদমি হ্যায়, ইসি পর হম ছোড় দিয়া। হম নাম পহলে ভি এসে হুয়া হ্যায়? এসে কিয়া হ্যায় আপনে পহলে? নাই পহলে কভি নেই কিয়া বাবু। সার্টিফিকেট দেখতে হ্যায় পহলে? হ্যাঁ পহলে প্রত্যেক গাঁও বুড়া সে কাগজ আনো। আজ মে হম ক্যা দিন মে তকলিফ হো গিয়া, যে ভুল গিয়া হম। দেখিনা কিতনা দিয়া হ্যায়? 500 रुपया दिया, पूछ लीजिए ना ये लोग। लड़का तो मुस्लिम लड़का है, नहीं बोला था? नहीं बोला कि सकिया है, कुंदन सकिया नाम बोला। लड़की का माँ को पहचानता है? हाँ लड़की की माँ पहचानता है। लड़की का माँ लेके आया था? हाँ लड़की को माँ मा नहीं लेके आया, दूसरा आदमी से। शिवहगरपुरा फरहान लास्कर रिपोर्ट, PI न्यूज़।